নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোকক অপৰূপা টিভি চেনেলটোৰ স্বাগতম জনাইছোঁ। আলোতে এটা অনুৰোধ, আমাৰ চেনেলটো চোৱাৰ আগতে লাইক কৰিব, শ্বেয়াৰ কৰিব, আলোতে ছাবস্ক্ৰাইব কৰিব আৰু খালী মনটো বুজাই দিব। এতিয়া পিছে তই কি চিন্তা কৰিছ? কিনো চিন্তা কৰিম, চিন্তা কৰিব পৰা শক্তি কোনোচোন মোৰ নাইকিয়া হৈ গৈছে। এফালে মা দেউতা ভাই ভনী আৰু আনফালে নিজৰ পত্নী, মই কাক এৰিম পল্লৱ? তুমি এতিয়া এটা কাম কৰিব লাগিব। কি কাম বৰ হা? এতিয়া তুমি বজাৰলৈ যাব লাগিব। ঠিক আছে। ৰবা, দেখিলানে মা, হোলিকাৰ স্বভাৱৰ কেতিয়াও পৰিৱৰ্তন নহয়। ইয়াতে বহা বুলি কৈছো নহয়। বলা মা, আমি এতিয়া ভিতৰলৈ যাওঁ। তাকো যাবলৈ দে। নিদিওঁ, এয়া হোলিকাৰ শাস্তি। মই হলে কিন্তু একো বুজি পোৱা নাই। বুজি পোৱা নাই নে বুজিবলৈ যত্ন কৰা নাই? প্লিজ অভিজ্ঞান, ধেমালি নকৰিবা। মই ভাবি মোৰ কাৰণে তই আজিৰ পৰা মৰি গৈছ।
তুমি অকণমান বুজিবলৈ চেষ্টা কৰা প্ৰীতি। বৰ্তমান আমাৰ ঘৰৰ অৱস্থা একেবাৰে বেয়া। এনে অৱস্থাত তুমি অকল তোমাৰ কথাহে চিন্তা কৰা, মোৰ কথা এবাৰতো চিন্তা কৰা না তুমি। কি কৈছা তুমি? মই অকল মোৰ কথা চিন্তা কৰোঁ, তোমাৰ কথা চিন্তা নকৰোঁ? শুনা, তোমাৰ কথা চিন্তা কৰিছোঁ কাৰণেইতো তোমাক কেইদিনমান ল'বলৈ কৈছোঁ। মই সেইবোৰ একো নুবুজোঁ। চোৱা প্ৰীতি, অকৰামিখন নকৰিবাচোন। বৰ্তমান আমাৰ ফেক্টৰীটো বন্ধ হৈ গৈছে, তাৰোপৰি দাদা ঘৰৰ পৰা আঁতৰি গৈ ভাড়া ঘৰত আছেগৈ, গতিকে মোৰো কোনো কৰ্মসংস্থাপন নাই। তেনেহ'লে হাত সাৱটি বহি আছা কিয়? কাম বিচাৰি আছোঁ, কিন্তু এতিয়ালৈ পোৱা নাই, সেইকাৰণেতো তোমাক কেইদিনমান ৰ'বলৈ কৈছোঁ। ঠিক আছে বাৰু, মই কেইদিনমান বাট চাম, কিন্তু যি কৰা সোনকালে কৰা। থেংক ইউ প্ৰীতি। পাপাই তোমাক লগ ধৰাৰ কথা কৈছে, সময় উলিয়াই আমাৰ ঘৰলৈ যাবা। ঠিক আছে, এতিয়া ব'লা। পল্লৱে আহি কি ক'লে? তুমি নকলা যে দীপকক সি লগ পালে নে নাই? আপোনাৰ ডাঙৰ পুতেকৰ কামৰ পৰা আহৰিয়ে নাই, আজি তিনিদিন ধৰি গৈও পল্লৱে তাক লগ ধৰিবই পৰা নাই। হেৰা, তাৰ কামৰ দায়িত্ব বাঢ়িছে, বৰ কষ্ট হৈছে চাগে। হৈছে হৈছে, ইমান দুখ দেখুৱাব নালাগে। আজি এবছৰে এটা খবৰ লৈছেনে? এবাৰ ঘৰলৈ আহিছেনে? অবাধ্য সন্তান কৰবা। বয়স হৈ অহাৰ লগে লগে দেখিছোঁ তোমাৰ খংটো বাঢ়িয়ে গৈছে। হাজাৰ ভোগ দিয়াচোন, সিহঁতটো আমাৰেই সন্তান। এনেকুৱা সন্তান থকাতকৈ নথকাই ভাল। মই সিহঁতক লৈ এনে গৌৰৱ কৰিছিলোঁ। মই ভাবিছিলোঁ মোৰ দৰে সৌভাগ্যৱতী দ্বিতীয়গৰাকী নাই, কিন্তু আজি সকলোতকৈ ময়েই দুৰ্ভগীয়া। তুমি নিজকে তেনেকৈ কিয় ভাবিছা? বৰষাকে সিহঁতে একো এটা বস্তুৱেই খোৱা নাছিল। তাইৰ জন্মদিনৰ উপহাৰ দিবলৈ হুলস্থুল কৰিছিল, কিন্তু এবছৰে ঘৰখনলৈ তাৰ বাৰু এবাৰো মনত পৰা নাইনে? তুমি বেছি আৱেগিক হৈ পৰিছা সুলেখা। আৱেগিক নহ'ম কিয়? আপুনি জানো ছোৱালীজনীৰ মুখখনো লক্ষ্য কৰা নাই? মই তাইৰ মা, তাই নকলেও মই তাইৰ সকলো কথা উপলব্ধি কৰিব পাৰোঁ। ময়ো তাইৰ কথা নভবা নহয়। তাইৰ মুখৰ হাঁহি বৰ্জন কৰিবলৈ হেৰাই গৈছে। আচলতে তাই দীপকৰ পৰা বহু আশা কৰিছিল, দাদালৈ আজি মোৰ বৰকৈ মনত পৰিছে, তাৰ বাৰু মোলৈ অলপো মনত নপৰেনে? মই কি খাইছো, কি কৰিছো, কেনেকৈ আছো, তাৰ বাৰু অলপো জানিবলৈ মন নাযায়নে? মন যোৱা হ'লে সি আহিলহেঁতে, এতিয়া সি নিজক লৈ ব্যস্ত, তোৰ মোৰ খবৰ ল'বলৈ তাৰ সময়ে নাই। যাচোন, মই এতিয়া ভিতৰলৈ যাওঁ। হ'ব মা। ধৰক এই খাৰুযোৰকে লওঁ, এই খাৰুযোৰ বিক্ৰী কৰি ঘৰৰ বজাৰত আনক কৰি। সুলেখা, তুমি এইবোৰ কি কৰিছা? এইবোৰ আমাৰ মৰমৰ অকুণ্ঠ চিন, ইয়াক ইয়াক বিক্ৰী কৰি মই বৰষাতকৈ এই খাৰুযোৰ কোনো গুণেই ডাঙৰ হ'ব নোৱাৰে। আপুনি তাইৰ অৱস্থাটো দেখিছেনে? তাইৰ মুখখন কেনেকৈ শুকাই গৈছে! মই মাকজনী হৈ কেনেকৈ চাই থাকোঁ! আপুনি এই খাৰুযোৰ লওক। কিন্তু কোনো কিন্তু নাই, লওক, মই কৈছো নহয়, এইযোৰ লওক। বাইদেউ, আপুনি এইবোৰ কি কৰিবলৈ ওলাইছে? নাই নাই বাইদেউ, লিখা পঢ়া নহ'লেও মই কিছুমান কথা জানো নহয়। এই খাৰুযোৰ আপোনালোকৰ যুগ্ম জীৱনৰ চিন, ইয়াক বিক্ৰী কৰিব নাপায় নহয়। পেটৰ ভোক মাৰিবলৈ ইয়াতকৈ ডাঙৰ বস্তু বিক্ৰী কৰিব লাগিব। নাই নাই, মই থাকোঁতে ইয়াক কেতিয়াও হ'ব নোৱাৰে। খাৰুযোৰ আপুনি পিন্ধি লওক বাইদেউ। ছাৰ, আপুনি চিন্তা নকৰিব, মই আছো নহয়, মই কিবা এটা ব্যৱস্থা কৰিম। হলিৰাম, হলিৰাম, এই দেখিলে সুলেখা, সি যাওঁ বুলিয়েই সাউতকৈ হাতত মোনাখন লৈ গুচি গ'ল। দীপকে ঘৰৰ পৰা তাৰ বৰ কষ্ট হৈছে। তেজৰ সম্পৰ্ক নাই যদিও তাক মই নিজৰ ল'ৰাৰ দৰে ভাবিছোঁ। দেখিছানে, খাৰুযোৰ বিক্ৰীৰ কথা কওঁতে সি কেনেকৈ কথাবোৰ ক'লে! ভগৱানে তাক মংগল কৰে, সি যাতে কুশলে থাকে। হেৰা, এই অভিজ্ঞান কলৈ গ'ল? ৰাতিপুৱা সি কামলৈ ওলাই গৈছে। চোৱাচোন, সিও চাগে মনে মনে মোক খুব বেয়া পাই আছে,
বাপেকিটো হৈ তাক মই একো এটা কৰি দিব নোৱাৰিলো। চলিহা কি খবৰ? খবৰ ভালেই, কচোন তই কিয় আহিলি? চলি থকা খেলখনত ফাইনেল ৰিজাল্ট কেতিয়া ওলাব তাকেই জানিবলৈ আহিলো। হয় নেকি? খেলখনৰ ৰিজাল্ট সম্পূৰ্ণৰূপে আমাৰ পক্ষত, মাত্ৰ এখন খেল বাকী, সেইখন খেলৰ পিছত ষ্ট্ৰাইকাৰজনে অৱসৰ ল'ব। তাৰমানে খেলখন শেষ হ'বলৈ বেছি দিন নাই, মাত্ৰ কেইটামান দিন বাকী আছে বুজিছ। ভাবিছোঁ শেষ খেলখনত তেওঁ এটা কলংকিত অধ্যায় লৈ বিদায় লওক, গতিকে অপেক্ষা কৰিছোঁ তেওঁ এটা শেষ ফাউল খেলালৈ। খেলিব বন্ধু, খেলিব, খেলিবলৈ বাধ্য হ'ব। একেদিনাই নায়কৰ পৰা হল নায়ক, গতিকে অপেক্ষা কৰা। আংকল মোমাই দিয়ক, ভালনে আপোনাৰ? ভালে, তোমাৰ? ভালেই দিয়ক। বাৰু তোমাৰ লগত কথা পাতা, মই এতিয়া উঠো। চলিহা মই গৈ থাকো। যা তেন্তে। অভিজ্ঞান থিয় হৈ থাকিলা যে, বহা আকৌ। পিছে তোমাৰ খবৰ? আপুনি দেখোন জানে আংকল, কোনোমতে জীয়াই আছো এটা অবাস্তৱৰ মাজত। জীৱনটো এনেকুৱাই অভিজ্ঞান, বহু কষ্ট কৰিলেও বিচৰা বস্তুটো পোৱা নাযায়, আৰু নিবিচৰা বস্তুটো অজানিতে কেতিয়াবা হাতত পৰি যায়। সেইবাবেইতো জীৱনটো ৰহস্যময়। এই ৰহস্যপূৰ্ণ সময়ে আমাৰ জীৱনত বৰ বেয়াকৈ আগুৰি ধৰিছে, কিয়নো ফেক্টৰীত জুই লগা কথাটো মই বৰ সহজভাৱে ল'ব পৰা নাই। তাৰমানে তুমি কি ক'ব বিচাৰিছা আংকল? ফেক্টৰীত জুই লগা কথাটো মোৰ মনে কয় এটা পৰিকল্পিত অগ্নিকাণ্ড। ফেক্টৰীত জুই লগাই কাৰ কি লাভ হ'ব? লাভ নোহোৱাকৈ এই অনৰ্থক কামবোৰ কোনেও নকৰে, কাৰ কাম হ'ব পাৰে বাৰু এইবোৰ? তোমাৰ কাৰোবাৰ ওপৰত সন্দেহ হয় নেকি? ক'ব নোৱাৰো বাৰু, সেইবোৰ বাদ দিয়ক। মোক বোলে মাতিছিল আংকল। অঁ, তোমাৰ লগত মোৰ এটা জৰুৰী কথা আছে। তুমি প্ৰীতিক কিমান ভাল পোৱা? বহুত। প্ৰীতি মোৰ একমাত্ৰ ছোৱালী, সৰুতে তাই মাক ঢুকাল, তাইক মই বহু কষ্টৰে ডাঙৰ দীঘল কৰিলোঁ, তাইৰ কোনো কথাতে মই আজিলৈ মাত মতা নাই, আৰু মাত মাতিবলৈ মোৰ সাহস নাই। সেয়েহে প্ৰীতি আৰু তোমাৰ বিয়াৰ কথা মই ভাবিছোঁ, কিন্তু এটা চৰ্ত আছে। চৰ্ত? কি চৰ্ত অংকন? বিয়াৰ পিছত তুমি আমাৰ লগত এইখন ঘৰত থাকিব লাগিব। এয়া আপুনি কি কৈছে অংকন? বৰ্তমান এইটো পৰিস্থিতিত এয়া জানো সম্ভৱ? নাই নাই, এয়া কেতিয়াও হ'ব নোৱাৰে। কিবা এটা পাবলৈ কিবা এটা হেৰুৱাবই লাগিব। আপুনি কি ভাবিছে, মই আপোনাৰ চৰ্ত মানি ল'ম? নামানিলেতো উপায় নাই, মই মোৰ ছোৱালীজনীৰ ভৱিষ্যতটো ধ্বংস হ'ব দিব নোৱাৰোঁ, আৰু ময়ো মোৰ ঘৰখনক এইটো অৱস্থাত এৰি আহিব নোৱাৰোঁ। কি ল'ৰাহে তুমি, প্ৰীতিৰ বাবে এইখিনি কামো কৰিব নোৱাৰা? মইতো তোমাৰ অহিত চিন্তা নকৰোঁ, কিন্তু আংকল তোমাক জানো বৰ্তমান এটা চাকৰিৰ প্ৰয়োজন হোৱা নাই, কথাটো তুমি ভালদৰে চিন্তা কৰি চোৱা। মই প্ৰীতিক পঠিয়াই দিছোঁ। আংকুলে যে এইমাত্ৰ কথাবোৰ কৈ গ'ল, তাত তোমাৰো মত একেই নে? চোৱা বিজ্ঞান, পাপাৰ সিদ্ধান্তত মাত মতাৰ সাহস মোৰ নাই। তাৰমানে তুমিও? পাপাই তোমাৰ একো অহিত চিন্তা কৰালে? আৰু তুমি কিয় ভাবিছা তুমি ইয়াত থাকিলে তোমাৰ সেইখন ঘৰৰ পৰা সম্পৰ্ক বিচ্ছিন্ন হৈ যাব বুলি? কিন্তু মই কোনো কিন্তু নাই, মই ভাবিব পৰা নাই তুমি কিয় ইমান চিন্তাম্বিত হৈ পৰিছা। চিন্তাৰ কাৰণ আছে প্ৰীতি, আজি এবছৰ হ'ল দাদা আৰু নৱ ভাড়া ঘৰত আছে, আৰু তাৰোপৰি ঘৰখনৰ একমাত্ৰ সম্বল ময়ে। তোমাতকৈতো তোমাৰ দাদাৰে ঘৰখনৰ প্ৰতি দায়িত্ব বেছি, দাদাই যেতিয়া আঁতৰি থাকিব পাৰিছে। আচলতে তুমি কাপুৰুষ, তুমি কেৱল তোমাৰ ঘৰখনৰ প্ৰতিহে চিন্তা কৰা। মোৰ প্ৰেম ভালপোৱাৰ তোমাৰ ওচৰত কোনো মূল্য নাই। প্লিজ প্ৰীতি, প্লিজ মোক অলপ ভাবিবলৈ সময় দিয়া। মই এতিয়া
তোমাক মই কেনেকে বুঝাম? তোমাক মই হেরাব নিবিচার, তোমাক করা ব্যবহারের বাবে মই অনুতপ্ত। মোক ক্ষমা করে দিব অভিজ্ঞান। প্রীতি, মিস্টার জয়ন্ত বৰুৱা গাখীর খুবই হাত পুহিল এই অনুপ চলিয়া এটা বিষাক্ত হাত, তার অন্তিম দংশন লগলে সাজু হ। মানসী, এটা কথা সুধো, বেয়া নোপোৱাটো? সুধা আকৌ, কিয় বেয়া পাম? তোমালোক অকস্মাত এনেদৰে ভাড়া ঘৰলৈ যে গুচি আহিলা, কাৰণটোনো কি? এইটো কথা সুধিবলৈ তুমি আজিহে সময় পালা? আচলতে কি জানা, সেইখন ঘৰৰ মানুহক মোক অকণো ভাল নালাগে। তুমিতো জানাই মোৰ কথা, মই সদায় মুক্ত হৈ থাকিব বিচাৰোঁ। পুৰণি কালচাৰবোৰ মোৰ একেবাৰে পচন্দ নহয়। তাৰ মানে? ৰাতিপুৱা সোনকালে উঠি মন্দিৰলৈ যোৱা আৰু চাহ ভাত বনাই সকলোকে খোৱা, এইবোৰ মোৰ বাবে বৰ বৰিং দেই। এতিয়াই পিছে কেনেকুৱা লাগিছে? খুব ভাল লাগিছে জানা। তোমাক আৰু এটা কথা সোধো। সোধা আকৌ। দীপকে বাৰু আমাৰ দুয়োৰে বিষয়ে একো নাভাবেনে? কিয় সুধিলা? নাই, এনে কোৱাচোন। হয়তো নাভাবে, তুমি মোৰ ভাল বন্ধু, তাত ভাবিবলগীয়া কি আছে? তুমি নাভাবা নাই যে দীপকে তোমাৰ বাবে ঘৰ এৰি আহিবলগীয়া হৈছে? মুঠেই নাভাবো, মোৰ সংসাৰখনৰ কথা মই নিজেই ভাবিছোঁ। তাৰ উপৰিও মোৰ স্বামী হিচাপে মোৰ সকলোবোৰ ইচ্ছা পূৰণ কৰা তেওঁৰ কৰ্তব্য। তুমি কিন্তু বেছ বুদ্ধিয়াক দেই। শুনিবলৈ পাইছোঁ অভিজ্ঞানে বোলে ঘৰ এৰি ঘৰ যোৱা হৈছে বৈ। মানসী, তুমি আহিলাই যে। গাটো ভাল লাগি থকা নাই, এইবোৰ ছুটি লৈ আহিলা। ৰাজীৱ, তই কেতিয়া আহিলি? এই অলপ আগতে। তই অলপ বহ, মই আহি আছোঁ। মানসী, মই যাওঁ দিয়া, দীপক হেনো বৰ ভাগৰুৱাই আহিছে, তাৰ গাবনো ভাল নহয়, গতিকে অলপ ৰেষ্ট কৰক। তুমি মাজে সময়ে আহি থাকিবা? নিশ্চয় আহিম, আহোঁ। এইখন পৃথিৱীৰ মানুহবোৰৰ কি বিচিত্ৰ ৰূপ! মানুহবোৰে কেৱল নিজৰ স্বাৰ্থৰ পিছে পিছেই ঘূৰি ফুৰে, আৰু স্বাৰ্থ সিদ্ধি হলে আঁতৰি যায়। বিপদৰ সময়তহে মানুহৰ আচল ৰূপটো ফুটি উঠে। এদিন মই যিবোৰ মানুহক সহায় কৰিছিলোঁ, তেওঁলোকে আজি মোক চিনি নোপোৱা হ'ল। মোৰ এই অসহায় অৱস্থাটো কোনেও সহজভাৱে নলয়। তেওঁলোকে মোক সহায় কৰিবলৈ কুণ্ঠাবোধ কৰা হ'ল। বেংকৰ পৰা নহ'লে আৰু কেইদিনমান সময় নিবিচাৰে কিয়? এৰা, তুমি ঠিকেই কৈছা, বেংকৰ পৰা সহায় পালেও তুমি মজদুৰসকলক কি কৰিবা? আজি এবছৰে সিহঁতে এটাও টকা পোৱা নাই। আপুনিতো মজদুৰবোৰক বহুত সহায় কৰিছিল, সিহঁতেনো আপোনাৰ অৱস্থাটো নুবুজিবনে? সিহঁতবোৰ দিন হাজিৰা কৰা মানুহ,
আৰু কিমান দিন অপেক্ষা কৰিব কোৱাচোন? এতিয়া আপুনি কি কৰিব? ইমানবোৰ টকা ক'ৰ পৰা যোগাৰ কৰিব? কিবা এটা ব্যৱস্থা কৰিব লাগিব ছাৰ। চলিহা আহা, তুমি যোৱাচোন, আমাৰ অলপ জৰুৰী কথা আছে। চলিহা বাহ। চলিহা ছাৰ কওক। মই এটা সিদ্ধান্ত লৈছোঁ। বাৰু আমাৰ ফেক্টৰীত মাটি কিমান বিঘা আছে? 5 বিঘা ছাৰ। তুমি এটা কাম কৰা, সেই মাটিখিনিৰ বিক্ৰীৰ ব্যৱস্থা কৰা। কিন্তু ছাৰ, সেয়াতো আপোনাৰ শেষ সম্বল। ইয়াৰ বাহিৰে মোৰ উপায় নাই চলিহা। মজদুৰহঁতে পাবলগীয়া দৰমহা আৰু বেংকৰ ঋণ মই পৰিশোধ কৰিবই লাগিব। মই ভাবোঁ কথাটো আপুনি আৰু এবাৰ ভাবি চাওক। মই ভালকৈ ভাবি চিন্তি সিদ্ধান্ত লৈছোঁ। তুমি মাটিখিনি বিক্ৰী কৰাৰ ব্যৱস্থা কৰা। ঠিক আছে ছাৰ, মই চেষ্টা কৰিম। মই এতিয়া আহোঁ ছাৰ। যোৱা চলিহা, কিন্তু কামটো যিমান পাৰা সোনকালে হোৱাৰ চেষ্টা কৰিবা। হ'ব ছাৰ। নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোকৰ অতি মৰমৰ জীৱনৰ ঢৌ ধাৰাবাহিকখন চাই আপোনালোকে আমাক যি দিহা পৰামৰ্শ দিছে তাৰ বাবে আমি আপোনালোকক ধন্যবাদ জনাইছোঁ। লগতে আজিৰ খণ্ডটিত কোনজন অভিনেতা বা অভিনেত্ৰীৰ অভিনয় আপোনালোকে শ্ৰেষ্ঠ বুলি বিবেচনা কৰিছে আমাক ফোন নতুবা SMS যোগে জনাওক। আপোনালোকৰ সুদিহা পৰামৰ্শই আমাক যথেষ্ট উৎসাহিত কৰিব। আমাৰ ঠিকনা মাহিন্দ্ৰী ড্ৰামা স্কুল, ৰঙিয়া, ভূটান ৰোড, ৱাৰ্ড নম্বৰ 5, জিলা কামৰূপ, অসম। মোবাইল নম্বৰ 9864140803। আকৌ অহা সপ্তাহত একেটা বাৰতে একেটা চেনেলতে একে সময়তে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।